Bishnat Mohabitella, Town of Hong Kong Mohabitella Hopta, Mohabitella Hopta Polake, Bishnat Sohor, Mazer Barero Honia Hopazatra, Mohabitella Hikartir. আৰু বিষয় আমাক অধিক জনাব বিশ্বনাথৰ পৰা সিনিয়ৰ ব্যুৰো চিফ হেমন্ত হৈকে হয় উত্তৰ পাৰৰ এক ঐতিহ্যমণ্ডিত শিক্ষানুষ্ঠান বিশ্বনাথ মহাবিদ্যালয়ৰ 58 সংখ্যক যে বিদ্যা মহাবিদ্যালয় সপ্তাহ সেই মহাবিদ্যালয় সপ্তাহ উপলক্ষে একে বাৰে ৰহনীয়া সাংস্কৃতিক শোভাযাত্ৰা বাহিৰ কৰা হৈছে আৰু এয়া হৈছে প্ৰাণী বিজ্ঞান বিভাগৰ তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকলে শ্ৰীমন্ত শংকৰদেৱৰ যি 12জন শিষ্য আছিলে এই শ্ৰী শ্ৰী মাধৱদেৱ শ্ৰী শ্ৰী শংকৰদেৱ হৰিদেৱ দামোদৰ দেৱ ৰামচৰণ গোপাল আটাকে ধৰি যি 12জন আচলতে তেওঁলোকৰ তেওঁৰ শিষ্য আছিল সেই শিষ্যসকলক এইদৰেই তেওঁলোকে দেখুৱাইছে একে আকৰ্ষণীয় একে সাংস্কৃতিক শোভাযাত্ৰা বাহিৰ কৰা হৈছে আপোনালোকক দেখুৱাইছোঁ এয়া অনন্ত কন্দলী চন্দ্ৰখাই নৰোত্তম দাস যি শ্ৰীমন্ত শংকৰদেৱৰ যি 12জন শিষ্য সেই 12জন শিষ্যক এইদৰে তেওঁলোকে উপস্থাপন কৰিছে আৰু ইয়াৰ পিছতে আহিছে বিশ্বনাথ মহাবিদ্যালয়ৰ যি শিক্ষা বিভাগ সেই শিক্ষা বিভাগৰ উদ্যোগত একে সাংস্কৃতিক শোভাযাত্ৰা তেওঁলোকে অংশগ্ৰহণ কৰিছে আৰু শৰাইঘাটৰ ৰণ এই আপোনাক দেখুৱাইছোঁ যে শৰাইঘাটৰ ৰণৰ দৃশ্য তেওঁলোকে এইদৰে যি সাংস্কৃতিক শোভাযাত্ৰা সেই সমাজতে শোভাযাত্ৰাত তেওঁলোকে পৰিদৰ্শন কৰিছে আৰু ইয়াৰ পিছতে দেখা গৈছে যে বিশ্বনাথ মহাবিদ্যালয়ৰ যি ইংৰাজী বিভাগ সেই ইংৰাজী বিভাগে এয়া ভাৰতৰ বিভিন্ন ৰাজ্যত উদযাপিত হোৱা যি খেতি চপোৱা উৎসৱ সেই খেতি চপোৱা উৎসৱৰ দৃশ্য দেখুৱাইছে গুজৰাটৰ পৰা আদি কৰি পাঞ্জাৱ অসম বিভিন্ন স্থান তামিলনাডু বিভিন্ন ধৰণৰ যি খেতি চপোৱা উৎসৱ সেই খেতি চপোৱা উৎসৱ তেওঁলোকে এইদৰে দাঙি ধৰা পৰিলক্ষিত হৈছে আৰু ইয়াৰ পিছে পিছে দেখা গৈছে যে কনকলতা ছাত্ৰী নিবাস সেই কনকলতা ছাত্ৰী নিবাসে পৰম্পৰাগত ৰীতি নীতি আৰু মিলিজুলি জুলি ব্যঞ্জনৰ যি দৃশ্য সেয়া দেখুৱাইছে এয়া আপোনালোকক দেখুৱাইছোঁ এয়া বিশ্বনাথ মহাবিদ্যালয়ৰ যি সাংস্কৃতিক শোভাযাত্ৰা সেই সাংস্কৃতিক শোভাযাত্ৰাৰ দৃশ্য আপোনালোকে দেখুৱাইছোঁ এয়া দেখুৱাইছে খোলা পিঠা প্ৰস্তুত কিদৰে কৰা হয় তাৰ দৃশ্য দেখুৱাইছে বড়োসকলৰ দেখুওৱা হৈছে এয়া দেখুৱাইছোঁ এয়া বড়োসকলে যিদৰে আচলতে পিঠা পনা বনায় সেই পিঠা পনা বনোৱা দৃশ্য দেখুৱাইছে কাৰ্বি জনগোষ্ঠী দেখা গৈছে বিভিন্ন জনগোষ্ঠীয়ে কিদৰে তেওঁলোকৰ যি ব্যঞ্জনসমূহ প্ৰস্তুত কৰে সেই তাৰ এটা আৰ্হি তেওঁলোকে দেখুৱাবলৈ চেষ্টা কৰিছে এয়া দেখুৱাইছোঁ এয়া বিশ্বনাথ মহাবিদ্যালয়ৰ যি সাংস্কৃতিক শোভাযাত্ৰা সেই সাংস্কৃতিক শোভাযাত্ৰাৰ দৃশ্য আপোনালোকক আমি দেখুৱাইছোঁ আৰু ইয়াৰ নেপালী জনগোষ্ঠী যে গোৰ্খা জনগোষ্ঠীৰ যি লোকসকল আছে তেওঁলোকক এইদৰে দেখুৱাইছে আৰু তেওঁলোকৰ যি পৰম্পৰাগত যি পিঠা সেই পিঠা প্ৰস্তুত কৰাৰ দৃশ্য দেখুওৱা হৈছে এয়া বিশ্বনাথৰ পৰা আপোনাক পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ আমাৰ এয়া শান্তনে দেখুৱাইছে বড়োসকলৰ যি আছে বাগৰুম্বা সেই বাগৰুম্বা নৃত্য এইদৰে পৰিৱেশন কৰা হৈছে বিভিন্ন জনগোষ্ঠীৰ একে সাংস্কৃতিক মিলনভূমিলৈ এইদৰে ৰূপান্তৰ হেমন্ত শইকীয়া আপোনালোকে ধন্যবাদ জনাইছোঁ।